17 ছেপ্টেম্বৰত 73 সংখ্যক জন্মদিনত প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব যশোভূমি কনভেনশ্যন চেণ্টাৰ। দিল্লীৰ দ্বাৰকা 25 ছেক্টৰৰ যশোভূমি কনভেনশ্যন চেণ্টাৰ সংযোগী মেট্ৰ ৰেল সেৱাও দেশবাসীলৈ উচৰ্গা কৰিব প্ৰধানমন্ত্ৰীয়ে। দুটা পৰ্যায়ত সম্পূৰ্ণ হ'ব আধুনিক ভাৰতীয় স্থাপত্যক তুলি ধৰা সুবিশাল কনভেনশ্যন চেণ্টাৰ। চি পি কুকৰেজা আৰ্কিটেক্টে ডিজাইন কৰা এই সুবিশাল কমপ্লেক্সৰ প্ৰথম পৰ্যায়ৰ নিৰ্মাণ ব্যয় 4,400 কোটি টকা, য'ত অভিৱৰ্তনৰ বাবে থাকিব 15টা বিশাল কোঠা, মূল প্ৰেক্ষাগৃহ, এটা গ্ৰেণ্ড বলৰুম আৰু 13টা সভাগৃহত একে সময়তে সমবেত হ'ব পাৰিব 11,000 অভ্যাগত। দেশৰ ভিতৰতে সৰ্ববৃহৎ প্ৰেক্ষাগৃহ থাকিব যশোভূমিত, যি প্ৰেক্ষাগৃহত থাকিব 6,000খন আসন। অত্যাধুনিক আসনৰ ব্যৱস্থা থকা প্ৰেক্ষাগৃহৰ মজিয়া হ'ব কাঠৰ, লগতে থাকিব অত্যাধুনিক একোষ্টিক ছিষ্টেম। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যিকোনো সভা, অভিৱৰ্তন তথা সমাৱেশ অনুষ্ঠিত কৰিব পাৰিব এই কনভেনশ্যন চেণ্টাৰত, য'ত একেলগে পাৰ্ক কৰিব পাৰিব 3,000খন গাড়ী। দ্বিতীয় পৰ্যায়ত বৃহৎ সংযোজন হ'ব যশোভূমি কনভেনশ্যন চেণ্টাৰত। ইয়াত থাকিব 20,000 আসনযুক্ত এটা প্ৰেক্ষাগৃহ। প্ৰয়োজনত ছাট মেলি দিয়া কিম্বা সংকুচিত কৰাৰ ব্যৱস্থা থাকিব এই প্ৰেক্ষাগৃহত। প্ৰয়োজনত ছাট মুকলি কিম্বা সংকুচিত কৰিব পৰা এইখন ভাৰতৰ প্ৰথম প্ৰেক্ষাগৃহ হ'ব, যাৰ আকাৰ উইম্বলডন টেনিছ কোৰ্ট এখনতকৈ 8 গুণতকৈও ডাঙৰ হ'ব। মুঠ 3টা প্ৰেক্ষাগৃহ সংযোজিত হ'ব যশোভূমি কনভেনশ্যন চেণ্টাৰৰ দ্বিতীয় পৰ্যায়ত। তাৰোপৰি সজা হ'ব 3,700টা হোটেলৰ কোঠা। কনভেনশ্যন চেণ্টাৰলৈ অহা আলহী অতিথি থাকিব পাৰিব এই কোঠাসমূহত। ভাৰতক বিশ্ব মঞ্চত চিনাকি কৰাই দিব এই কনভেনশ্যন চেণ্টাৰে। দিল্লীৰ সৈতে যাৰ সংযোগ কৰাবলৈ 73 সংখ্যক জন্মদিনৰ ক্ষণত দ্বাৰকা ছেক্টৰ 25ত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব মেট্ৰ ষ্টেচন। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।